হেল্ল' ফ্ৰেণ্ডছ জাননীয়া চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ মুৰ্গীৰ মাংসৰ পকৰী ঘৰত থকা সামগ্ৰীৰে আপোনালোকে বনাব পাৰিব একেবাৰে সহজ পদ্ধতিত দেখুৱাইছোঁ ৰেচিপিটো শেষলৈকে চাই থাকক আৰু ইয়াৰ কাৰণে সাৰ নোহোৱা মুৰ্গীৰ মাংস সৰু সৰুকৈ কাটি লৈছোঁ আৰু ইয়াত লাগিব এতিয়া আদা নহৰু বতাহ এচামুচ সৰু চামুচেৰে লগতে নেমুৰ ৰস এচামুচ সৰু চামুচেৰে নেমুৰ ৰস নাথাকিলে ভিনেগাৰো ল'ব পাৰিব কেঁচা জলকীয়া দুটা কাটি লৈছোঁ জলকীয়াটো নিজৰ হিচাপত ল'ব লগতে পিঁয়াজ ডাঙৰ চাইজৰ এটা পকৰীত ধুনীয়াৰ পাত দিলে ভাল লাগে সেইবাবে দিছোঁ লগতে দুচামুচ মিঠাতেল সৰু চামুচেৰে জালুকৰ গুড়ি আধা চামুচতকৈ অলপ কমকৈ লৈছোঁ জিৰা গুড়িও আধা চামুচতকৈ কমকৈ লৈছোঁ গৰম মছলা আধা চামুচ পিঠাগুড়ি দুইৰ পৰা তিনি চামুচ ডাঙৰ চামুচেৰে বেছিকৈ নিদিব ক্ৰিস্পি হ'বৰ কাৰণে অলপ দিলেই হ'ল বেচন প্ৰয়োজন অনুসৰি ল'ব প্ৰথমতে আধা দি চাই ল'ম কিমানখিনি প্ৰয়োজন হয় হালধিৰ গুড়ি লৈ লৈছোঁ প্ৰয়োজন অনুসৰি লগতে সোৱাদ অনুসৰি নিমখ এইখিনি প্ৰথমতে মিহলি কৰি ল'ম বেচনখিনি মাংসৰ টুকুৰাকেইটা বান্ধ খাবৰ কাৰণে দিলেই হ'ল এতিয়া অলপ অলপকৈ পানী দি মিশ্ৰণটো বনাই ল'ম এয়া দেখুৱাইছোঁ মিশ্ৰণখিনি কেনেকুৱা হ'ব লাগিব পিঁয়াজ জলকীয়াখিনিও ধুনীয়াকৈ বান্ধ খাই গৈছে মাংসৰ টুকুৰাটোত আৰু ইয়াতে বেচনৰ প্ৰয়োজন নাই তেল গৰম হ'বৰ কাৰণে ৰাখি দিছিলোঁ তেলটো মিডিয়াম গৰম হোৱাৰ পিছতে পকৰীখিনি দি দিব আৰু গেছৰ ফ্লেমটো মিডিয়াম আৰু ল' কৰি ৰাখিব কাৰণ মাংসৰ টুকুৰাকেইটাও সিজিব লাগিব গতিকে গেছৰ ফ্লেমটো অলপ কমাই ৰাখিব এবাৰত যিমানখিনি ধৰে তাৰ হিচাপতহে দিব বেছি অভাৰকৈও নিদিব আৰু অলপ সময় ভাজাৰ পিছত এটা ছাইড ওলোটাই দিব লগে লগে ওলোটাই নিদিব মই এখন চামুচৰ সহায়ত দিছোঁ তেতিয়া বেছি সুবিধা হয় পকৰীকেইটা বহুত বেছি ভাজিব নালাগে নহ'লে মাংসৰ টেষ্টটো নাইকিয়া হৈ যায় যেতিয়া অলপ ৰঙা পৰে লগতে ক্ৰিস্পি হৈ যায় তেতিয়া লগে লগে নমাই ল'ব আৰু কম সময়ৰ মূৰে মূৰে ওলোটাই থাকিব আপোনালোকে তন্দুৰী চিকেনৰ ৰেচিপি চাব বিচাৰিলে ওপৰৰ আই বাটনটো ক্লিক কৰি ভিডিঅ'টো চাব পাৰিব এইকেইটা প্ৰায় ভাজা হৈ গৈছে এটা ধুনীয়া কালাৰো আহিছে এইখিনিতে নমাই ল'ম আপোনালোকৰ যদি সন্দেহ হয় তেতিয়াহ'লে এটা পকৰী খাই চাব মাংসখিনি ধুনীয়াকৈ সিজিলেই হৈ যায় এইখিনি নমাই লৈছোঁ যদি ৰেচিপিটো চাই এতিয়ালৈকে ভাল পাইছে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এয়া প্ৰথমখিনি ভজা হৈ গ'ল বাকীখিনিও একেধৰণেই ভাজি ল'ম আগতে চিকেন মম'ৰ ৰেচিপি দিছিলোঁ চাব বিচাৰিলে ওপৰৰ আই বাটনটো ক্লিক কৰি চাব পাৰে গোটেইখিনি পকৰিয়ে ভাজা হৈ গ'ল এইটো আপোনালোকে যিকোনো চাটনি বা টমেট' চ'চৰ সৈতে খাব পাৰে মই ইয়াতে এচামুচমান চীজ চচ লৈ লৈছোঁ একেবাৰে সহজ পদ্ধতিত বনাই দেখুৱাইছোঁ আপোনালোকে ঘৰত থকা সামগ্ৰীৰে একেবাৰে সহজতে বনাব পাৰিব যদি বনাই চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে